কোনি পাই গলো। হেই গাইজ, স্বাগতম টু জুবিন ব্লগছ। আৰু যোৱা ভিডিঅ'ত আপোনালোকে হাউলি ৰাস দেখিলে, কিন্তু আজি দেখা পাব শুৱালকুছি ৰাস। আৰু মই ভাবিছিলোঁ যে ৰাস চাব লাগিলে বহুত পইচা লাগে, কিন্তু মই আজি এক টকাও লোৱা নাই। কাৰণ আজি মোৰ লগত ইহঁত আছে। এইপিনে আছে আমাৰ সিদ্ধাৰ্থ, এইপিনে আমাৰ হীৰক ভাই চিপাজাৰৰ পৰা, আৰু এইপিনে আমাৰ মিৰু ভৱন ব্লগছ, আৰু এইপিনে আমাৰ কাৰ্তিক কলিতা, তাৰে তলত আছে মনোবিকমীয়া দেউৰী, আৰু এইপিনে সৌৰভ ভাই। আৰু ইহঁত গোটেইকেইটাই আজি মোক ৰাস দেখাব, খুৱাব, আৰু আৰু মই আপোনালোকক এতিয়া ৰাস পামে। আৰু পৱন দাই গাড়ী চলাই আছে, আৰু জিন্তু ভাই আহি আছে অলপ পাছত। এইপিনে একদম গাড়ী পাৰ্কিং হৈ গল চাৰিওখন, তো পুৰা ফুল চেফটি, জাগাৰ অভাৱ নাই, য'তে ত'তে ৰাখিব পাৰি, পাৰ্কিং দিব নালাগে। কিন্তু ভাই কষ্ট কৰি কিনিছো, তাতে আৰু চেকেণ্ড হেণ্ড গাড়ী সেইখনো যদি চুৰ হৈ যায় হৈছে আৰু, সেইকাৰণে পাৰ্কিঙতে ধৰিলো, 30 টকা নাগাৰ কথা নহয়। চলিহঁত এটা কথা কবিচোন, তহঁতে তহঁতে ৰাস চাব আহিছা না আপি চাব আহিছা? আৰু পৱন দাও মানে ঘৈণীয়েক আছে, তথাপি আপি যাব। তই বিয়া কৰা মানুহ তই আপি চাবি? কৌৰৱে ইমান অপমান কৰা নাছিল, দ্ৰুপদীক চালা তই যিমান মোক অপমান কৰিছা। যা, আৰু আমি আজি 7 জন আছো, তাৰে 6 জনে ভিডিঅ' বনাই আজি ৰাখে ভাবো আৰু কোনে আহিছে। এইফালে আছে মীনা বজাৰ, পৱন দা কিবা উদ্বিনা উঠাবি, এতে আজি কায়ো ৰাস চাবা নাই, চবে উৎপাতে কৰিব আহিছে। ৰাস বুলি কলি মেইন মূৰ্তি বিলাকে মেইন না, তো মূৰ্তি বিলাক আগে চাই লওঁ, তাৰপিছত এনেকে বাকী বিলাক। আৰু এই ভিডিঅ'টো কৰি আছো মই গোপ্ৰ কেমেৰাৰে, আৰু পিছপিনে আছে এইখন মেইন গেটখন, আৰু ইয়াৰে আগৰ পিনে আছে এলফেল টাৱাৰ, এইটো চাব পাৰে। এইখনেই মেইন গেটখন, এই শ্ৰীকৃষ্ণই বাঁহী বজাই আছে, তেনেকুৱা আকৃতিত বনোৱা হৈছে। গোপ্ৰৰ কোৱালিটি ভালে এনে, কিন্তু ৰাতি ইমান পাৰফৰ্মেঞ্চ দিব নোৱাৰে, দিনতহে ভাল। আৰু মই এতিয়া একফালৰ পৰা দেখাই আছো মূৰ্তিবিলাক, চাওক। শুৱালকুছিৰ ৰাসতো মানে স্পেচটো বহুত বেছি, 2-3খন মানে ফিল্ড পাৰ্কিঙৰ কাৰণে, আৰু 3-4খন মানে ৰাসৰ কাৰণে। সেই মেইন গেটৰ পৰা সোমাই পিনে এনেকে ৰাস চাই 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 একদম আগলৈকে আছে এইটালৈকে। ভূপেন হাজৰিকা মুকলি মঞ্চ, এই মঞ্চখনো একদম সজাই দিছে ধুনীয়াকে, এই আগত এই মূৰ্তিবিলাক আল্টিমেট বনাইছে ৰে। আৰু এইফালে চাওক দ্ৰৌপদীৰ বস্ত্ৰ হৰণ, আজি আমি গোটেইকেইটা আছো, এই পৱন দাক ধৰি পিনে যদি বস্ত্ৰ হৰণ কৰো হুঁচিয়াৰ জকি জাইঙাটো দেখা পাব, ঐ জকি পিন্ধে বোলে, বেয়া নাপাব, অলপ ধেমালি কৰিলো। আৰু ইয়াৰ চাওক আই লাভ শুৱালকুছি, বলক অলপ বেলেগ ফালে যাওঁ এতিয়া। এইফালে আছে ভাগ্য পৰীক্ষা, ভাগ্য পৰীক্ষা নকৰো বাৰু, হলেও একবাৰ চাওঁ। এই পৰীক্ষা নামটো শুনিলে মোৰ ভয় লাগে হে অলপ, আৰু তাতে বোলে ভাগ্য পৰীক্ষা, বলকচোন চাওঁ কি এই ভাগ্য পৰীক্ষা, আৰু মানুহ চাওক হে ভাগ্য পৰীক্ষাত, বাপৰে হাজাৰ হাজাৰ মানুহ আছে ইয়াতে। ইয়াতে লগ পাই গলো কুইন বৰা, কিন্তু আমাৰ ইয়াৰে নহয়, সেই কাৰ্বি আংলঙৰ পৰা আহিছে ৰাস চাব, আলহী আছে নেকি তোমাৰ? ইয়াতে আলহী আছে, ৰাস চাব আহিছে। এই ভাগ্য পৰীক্ষা, 1 টকা পাতক 2টা কণী পাব, 1 টকা পাতক 1 পেকেট বিস্কুট পাব, এনেকুৱাই আৰু। আৰু বহুত কিবা কিবি আছে, পাও নাপাও পিছৰ কথা, কিন্তু বেলেগে খেলা চাই ভাল লাগে। 1 টকা যদি পাতে 2টা কণী পাব, ই যদি আজি কলত সোমাব পাৰে, এই আজি মুৰ্গী যাই পিনে আজি কেৰাহীত পৰিব। আৰু যদি টাইম পাছ কৰিম বুলি ভাবিছে ৰাসত আহি পিনে, 50 টকামান খুচুৰা পইচা লৈ আহ, 500 নাপাতব, 1 টকা 2 টকা পাতি গেলি গেল, পালি পালে আৰু। অ ভাই 10 টকা কিয় পাতা, 1 টকা পাত, 9 টকা ঘূৰাই দিব, 9 টকা ঘূৰাই দিব। আৰু এটা গুড নিউজ, আমাৰ গ্ৰুপৰ বোলে কোনোবাই বহুত কেইটা কণী বাচিছিল, কালি খানা হ'ব, কণী আহি গেল কালি খানাৰ কাৰণে, 10 টকাত 10টা কণী পাই গলো। কালি আমি 10 জন মেম্বাৰে আছো খানাত, আৰু 10টা কণী পাই গলো, কালি কামত দিব। আৰু অলপ দ্ৰোণেৰে চাওক আমাৰ শুৱালকুছিৰ ৰাসখন, দেখিলে ওপৰৰ পৰা শুৱালকুছিৰ ৰাসখন। বলক এতিয়া মীনা বজাৰৰ পিনে যাওঁ, চকৰি গাড়ী বহুত কিবা কিবি আছে, তাৰ আগত এখন হোটেল চাওঁ আহক। মোৰ লগৰে শংকৰ দাই দিছে ভিডিঅ' বনাই যে মাংস ৰুটি বিকি আছে বোলে 50 টকাতে, বলকচোন চাওঁ। আৰে মীনা বজাৰ যে দেখিছে, তো মীনা বজাৰৰ ফ্ৰণ্ট চাইডতে আছে আৰু শংকৰ কে ভিডিঅ'জ হোটেল, পুৰা একদম গৰম গৰম মাল ধোৱা ওলাই থাকা, আমাৰ কাৰণে ফ্ৰী হ'ব, সকলোৰ কাৰণে ফ্ৰী, বঢ়িয়া। অ ভাই ফ্ৰী নেকি, লছ হ'ব অলপ, লাগাই বেছিকে দিবি, মানে গোটেই ফ্ৰী নহ'লে অলপ হ'লেও বেছিকে দিবি। খামৰ অলপ দেৰিকে মাংস ৰুটি, আগে মীনা বজাৰখন চাই লওঁ, এতেও বহুত
কিবা কিবি আইছে আর এই আগর পিনে সকরি সকরিতে উঠু নাকি আজি ইয়াতে চকরি আছে আর আগর পিনে বাইক ঘুরাই যে হে আছে আর লগতে সার্কাস আছে পাগালাগাড়ি আছে যতে ইচ্ছা তাতে উঠিলে হল আর 50 টাকা ললে টিকেট আমি চকরিতে উঠিম কিন্তু এদিন হাউলিত 80 টাকা লইছিল অলপ ভয় লাগে বাৰু এইটো কিন্তু ওপৰৰ পিনে যেতিয়া উঠাই লৈ যায় সেনেকে তেতিয়া ভাল লাগে কিন্তু যেতিয়া নমাই দিয়ে তেতিয়া অলপ কিবা অলপ বেলেগ লাগি যায় আৰু আপুনি যদি প্ৰথমবাৰ উঠে অলপ ভয় খাব কিন্তু মই বাৰু উঠি থাকোঁ না সেইকাৰণে সিমান এটা ভয় খোৱা নাই আর চকরিত উঠি এতর হেউতাহে নপলাল এটা আর পাগালাগাড়ি উঠবা গেছি হিরকাতে চাওর এইবার কি হয় এতর অনুসন্ধান কার্যালয় তাতে বলে একটা এলাউন্স করে আছে যে পবন দাক বিচারি আপনার ওয়াইফে ইয়াতে রয়ে আছে তো বলে গুছি গেলি আর সেই কন্যাক তো বলে একটা বেলেগ পবন নামা তুই কি করবি আর মূর ঘর আহলে এই জিলাপিটু লইব মই খাই পিনে বহুত ভাল পাও আর এই পিনে এখন বস্ত্রমেলা চাওয়া হোক আর এই বস্ত্রমেলার একটা ফেমাস বস্তু হয়েছে ব্ল্যাঙ্কেট এটা তামান বিঘে কিন্তু ভাই ঠান্ডাই নাই দেখুন ঠান্ডাই নাই ভাই এনে নিয়র পর থাকে এইবিলাক আর এই দোকান বিলাক বহুত দূরের দূরের পরা আইছে এইখান চাওয়া পারে জয়পুরের পরা আইছে জম্মু কাশ্মীর তারপিছত বকো ধেমাজি আর আমার ইফালে সিদ্ধার্থ দা ইয়া তিরির সমষ্টির পরাও আইছে এখান দোকান লক্ষিমপুর তো লক্ষিমপুরতে আছে ইয়া তিরি এনেকে বিভিন্ন ঠাইর পরা মিলি প্রায় 45খন দোকান আছে হ্যাঁ এক নম্বরের পরা চাওয়া পারে চাব সাবস্ক্রাইব করব আর লগ পাই আছো নেক্সট ভিডিওর সাইতে আর রাখন চাই কেনে বলে জানাবো আর আইব ওয়ালগুচিত রাখ চাব বাই বাই।